পুনৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ব কমলাক্ষ দে। নীতিবহিৰ্ভূতভাৱে বাগিচা কিনি বিপদত কমলাক্ষ দে। কংগ্ৰেছৰ বিধায়কগৰাকীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ পুনৰ সাজু হৈছে অসম আৰক্ষী। বৰাকৰ কংগ্ৰেছৰ শক্তিশালী বিধায়কগৰাকীৰ বিৰুদ্ধে তথ্য প্ৰমাণ মজুত কৰি পুনৰ তদন্তৰ বাবে সাজু হৈছে মুখ্যমন্ত্ৰীৰ বিশেষ নিয়ন্ত্ৰণ কোষ। কোটি কোটি টকাৰ বিনিময়ত চাহ বাগিচা কিনি পূৰ্বে আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱা কংগ্ৰেছী নেতা কমলাক্ষ দে পুৰকায়স্থ এতিয়া পুনৰ বিপদত পৰিব। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিপদত পৰিব পাৰে কংগ্ৰেছী বিধায়ক কমলাক্ষ পুৰকায়স্থ। কমলাক্ষ পুৰকায়স্থৰ চাহ বাগিচাৰ মাটি ক্ৰয়ৰ নামত ইতিমধ্যে আৰু চলি আছে তদন্ত প্ৰক্ৰিয়া মুখ্যমন্ত্ৰী তদাৰকী কক্ষত। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ তদন্ত সমাপ্তৰ অন্তত এতিয়া পুনৰবাৰ আৰম্ভ হ'ব লৈছে দ্বিতীয় পৰ্যায়ৰ তদন্ত। 3 কোটিৰ চাহ বাগিচাৰ ক্ৰয় দেখুৱাইছিল 30 কোটি। কোটি কোটি টকাৰে বাগিচা কিনিবলৈ কত টকা পাইছিল বিধায়কগৰাকীয়ে? প্ৰাথমিক তদন্ত আৰু জেৰা চলাই চি এম ভিজিলেন্সে যুগুতাইছিল উচিত তথ্য প্ৰমাণ। বৃহৎ পৰিমাণৰ ধন বিনিয়োগৰ উৎস বিচাৰি বিধায়কগৰাকীৰ ভাতৃ পত্নীকো দিনজোৰা জেৰা চলাইছিল ভিজিলেন্সৰ দলে। বিগত বৰ্ষৰ অক্টোবৰ মাহত চলা এই কেলেংকাৰীত বিধায়কৰ ভাতৃ কল্যাণ দেৱ, পত্নী মিতালী দে আৰু 4 বন্ধু সন্মুখীন হৈছিল জেৰাৰ। 2023 বৰ্ষৰ অক্টোবৰ মাহত আৰম্ভ হোৱা এই সমগ্ৰ কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া হঠাতে স্থবিৰ হৈ পৰিছিল। কিন্তু পুনৰবাৰ চি এম ভিজিলেন্সে খুলিব সেই কেলেংকাৰীৰ ফাইল, কিয়নো চি এম ভিজিলেন্সে এতিয়া বাট চাইছে ফৰেনচিক, জি এছ টি আৰু এগ্ৰিকালচাৰৰ সেই বিশেষ প্ৰতিবেদনলৈ। পুনৰ এই কেলেংকাৰীৰ ফাইল খুলিব চি এম ভিজিলেন্সে। এতিয়া কেৱল ভিজিলেন্সৰ হাতত পৰিবলৈ বাকী জি এছ টি, এগ্ৰিকালচাৰ, ফৰেনচিকৰ চূড়ান্ত প্ৰতিবেদন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পুনৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ব কমলাক্ষ দে। নীতিবহিৰ্ভূতভাৱে বাগিচা কিনি বিপদত কমলাক্ষ দে। কংগ্ৰেছৰ বিধায়কগৰাকীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ পুনৰ সাজু হৈছে অসম আৰক্ষী। বৰাকৰ কংগ্ৰেছৰ শক্তিশালী বিধায়কগৰাকীৰ বিৰুদ্ধে তথ্য প্ৰমাণ মজুত কৰি পুনৰ তদন্তৰ বাবে সাজু হৈছে মুখ্যমন্ত্ৰীৰ বিশেষ নিয়ন্ত্ৰণ কোষ। কোটি কোটি টকাৰ বিনিময়ত চাহ বাগিচা কিনি পূৰ্বে আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱা কংগ্ৰেছী নেতা কমলাক্ষ দে পুৰকায়স্থ এতিয়া পুনৰ বিপদত পৰিব। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিপদত পৰিব পাৰে কংগ্ৰেছী বিধায়ক কমলাক্ষ পুৰকায়স্থ। কমলাক্ষ পুৰকায়স্থৰ চাহ বাগিচাৰ মাটি ক্ৰয়ৰ নামত ইতিমধ্যে আৰু চলি আছে তদন্ত প্ৰক্ৰিয়া মুখ্যমন্ত্ৰী তদাৰকী কক্ষত। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ তদন্ত সমাপ্তৰ অন্তত এতিয়া পুনৰবাৰ আৰম্ভ হ'ব লৈছে দ্বিতীয় পৰ্যায়ৰ তদন্ত। 3 কোটিৰ চাহ বাগিচাৰ ক্ৰয় দেখুৱাইছিল 30 কোটি। কোটি কোটি টকাৰে বাগিচা কিনিবলৈ কত টকা পাইছিল বিধায়কগৰাকীয়ে? প্ৰাথমিক তদন্ত আৰু জেৰা চলাই চি এম ভিজিলেন্সে যুগুতাইছিল উচিত তথ্য প্ৰমাণ। বৃহৎ পৰিমাণৰ ধন বিনিয়োগৰ উৎস বিচাৰি বিধায়কগৰাকীৰ ভাতৃ পত্নীকো দিনজোৰা জেৰা চলাইছিল ভিজিলেন্সৰ দলে। বিগত বৰ্ষৰ অক্টোবৰ মাহত চলা এই কেলেংকাৰীত বিধায়কৰ ভাতৃ কল্যাণ দেৱ, পত্নী মিতালী দে আৰু 4 বন্ধু সন্মুখীন হৈছিল জেৰাৰ। 2023 বৰ্ষৰ অক্টোবৰ মাহত আৰম্ভ হোৱা এই সমগ্ৰ কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া হঠাতে স্থবিৰ হৈ পৰিছিল। কিন্তু পুনৰবাৰ চি এম ভিজিলেন্সে খুলিব সেই কেলেংকাৰীৰ ফাইল, কিয়নো চি এম ভিজিলেন্সে এতিয়া বাট চাইছে ফৰেনচিক, জি এছ টি আৰু এগ্ৰিকালচাৰৰ সেই বিশেষ প্ৰতিবেদনলৈ। পুনৰ এই কেলেংকাৰীৰ ফাইল খুলিব চি এম ভিজিলেন্সে। এতিয়া কেৱল ভিজিলেন্সৰ হাতত পৰিবলৈ বাকী জি এছ টি, এগ্ৰিকালচাৰ, ফৰেনচিকৰ চূড়ান্ত প্ৰতিবেদন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।